দ্বিতীয়টো চৰ্চিত বিষয়ৰ বিষয়ে আহিছো এবাৰ। চৰকাৰী বিদ্যালয়ত ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশলৈ দ্বৈত মাধ্যম প্ৰৱৰ্তনৰ সিদ্ধান্তক অব্যাহত ৰাখিছে তীব্র প্ৰতিক্ৰিয়াৰ ৰাজ্যজুৰি। চৰকাৰী সিদ্ধান্তৰ তীব্র বিৰোধিতা কৰিছে বিশিষ্ট শিক্ষাবিদ তথা বিশিষ্ট সাহিত্যিক ডক্টৰ নগেন শইকীয়াই। চৰকাৰী সিদ্ধান্ত কোনো কাৰণত মানি ল'ব নোৱাৰে অসম সাহিত্য সভাৰো। এই সিদ্ধান্তই অসমীয়া ভাষাক সংকটৰ গৰাহলৈ ঠেলি দিব বুলি আশংকা ব্যক্ত কৰিছে একাংশই। আমি সেই খবৰটো জনাইছো যিটো বিষয় চৰ্চিত হৈ আহিছে। সরকারে লওয়া একটা সিদ্ধান্ত আর তার পাছতে এটার রাজ্যজুড়ি চর্চা। বিদ্যালয়ত ষষ্ঠ শ্রেণীর পর দ্বাদশলৈ দ্বৈত মাধ্যম প্রবর্তনের সিদ্ধান্তক লৈ অব্যাহত আছে এটা তীব্র প্রতিক্রিয়া। সরকারি সিদ্ধান্তর তীব্র বিরোধিতা করেছে বিশিষ্ট শিক্ষাবিদ তথা বিশিষ্ট সাহিত্যিক ডক্টর নগেন শইকীয়াই। সরকারি সিদ্ধান্ত কোনো কারণত মানি লব নোৱাৰে বুলি কৈছে ইতিমধ্যে অসম সাহিত্য সভায়। এই সিদ্ধান্তই অসমীয়া ভাষাক সংকটৰ গৰাহলৈ ঠেলি দিব বুলি আশংকা ব্যক্ত কৰিছে আৰু আমি সকলোৰে ভাষ্য শুনাবলৈ চেষ্টা কৰিম। ডক্টৰ নগেন শইকীয়াই কি ধৰণে ক'লে বা অসম সাহিত্য সভাই কেনে মন্তব্য কৰিছে সেয়া আমি শুনাবলৈ চেষ্টা কৰিম। লগতে বিজেপিৰ সভাপতিগৰাকীয়েও কেনেধৰণে মন্তব্য কৰিছে আমি সকলোখিনি আপোনালোকক বিস্তাৰিতভাৱে ভাষ্য আগবঢ়াই শুনাবলৈ চেষ্টা কৰিম। কিন্তু এই বিষয়টোক লৈ চৰ্চা হৈছে, আমি প্ৰথমটো প্ৰতিক্ৰিয়া শুনাবলৈ চেষ্টা কৰিম, লগতে এই বিষয়টোৰ সন্দৰ্ভত ফুঁহিয়া আলোচনা কৰিম। আমি জানাবলৈ বিচাৰিছোঁ যে ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশলৈ দ্বৈত মাধ্যম প্ৰৱৰ্তন কৰা হৈছে। অসমীয়াৰ লগতে থাকিব ইংৰাজী মাধ্যম। গোটেইখিনি চৰকাৰে যি ধৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে আমি সেই সিদ্ধান্তক এটা জনাই লৈছোঁ। বিদ্যালয় কৰ্তৃপক্ষই ইংৰাজী মাধ্যম প্ৰৱৰ্তন কৰিব পাৰিব, অসমীয়া মাধ্যম উঠাই দিব নোৱাৰিব কৰ্তৃপক্ষই। প্ৰতিখন জিলাত 5ৰ পৰা 10খন বিদ্যালয় বাছনি কৰা হ'ব। ফলাফল ভাল হ'লে ভৱিষ্যতে বঢ়োৱা হ'ব এনে বিদ্যালয়সমূহ। 2023 শিক্ষাবৰ্ষৰ পৰা ইংৰাজীত পঢ়োৱা হ'ব গণিত আৰু বিজ্ঞান। তৃতীয় শ্রেণীৰ পৰা গণিত বিজ্ঞান পঢ়োৱা হ'ব ইংৰাজীত। ক্ৰমান্বয়ে ইংৰাজীত প্ৰকাশ কৰা হ'ব পাঠ্যপুথি। সকলো চৰকাৰী প্ৰাদেশিককৃত বিদ্যালয়ৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। এইকেইটা হৈছে কেবিনেটে লোৱা সিদ্ধান্ত যাক লৈ চৰ্চিত হৈছে। আকৌ এবাৰ আমি সেই সিদ্ধান্তকেইটা জনাই ল'ব বিচাৰিছোঁ। ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশলৈ দ্বৈত মাধ্যম প্ৰৱৰ্তন কৰা হৈছে, অসমীয়াৰ লগতে থাকিব ইংৰাজী মাধ্যমো। বিদ্যালয় কৰ্তৃপক্ষই ইংৰাজী মাধ্যম প্ৰৱৰ্তন কৰিব পাৰিব, অসমীয়া মাধ্যম উঠাই দিব নোৱাৰিব কৰ্তৃপক্ষই। প্ৰতিখন জিলাত 5ৰ পৰা 10খন বিদ্যালয় বাছনি কৰা হ'ব, ফলাফল ভাল হ'লে ভৱিষ্যতে বঢ়োৱা হ'ব এনে বিদ্যালয়। 2023 শিক্ষাবৰ্ষৰ পৰা ইংৰাজীত পঢ়োৱা হ'ব গণিত বিজ্ঞান। তৃতীয় শ্ৰেণীৰ পৰা গণিত বিজ্ঞান পঢ়োৱা হ'ব ইংৰাজীত। ক্ৰমান্বয়ে ইংৰাজীত প্ৰকাশ কৰা হ'ব পাঠ্যপুথি। সকলো চৰকাৰী প্ৰাদেশিককৃত বিদ্যালয়ৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। এইখিনিতে উনুকিয়াই ল'ব লাগিব এটা কথা, 1972 চনত ৰাজ্যত হৈছিল মাধ্যম আন্দোলন। 1972 চনৰ জুন মাহৰ পৰা 1973 চনৰ জানুৱাৰীলৈ চলিছিল, প্ৰায় এটা বছৰ চলিছিল আন্দোলন। অসমীয়া উচ্চ শিক্ষাৰ মাধ্যম কৰাৰ দাবী হৈছিল আন্দোলনত। অসমীয়া ভাষাটোক উচ্চ শিক্ষালৈকে লৈ যাওক, সেয়ে আছিল আন্দোলনৰ মূল মন্ত্ৰ। মাধ্যম আন্দোলনত শ্বহীদ হৈছিল 3জন, হিংসাত্মক ঘটনাটোত নিহত হৈছিল 30জনৰো অধিক লোক। এইখিনিতে উনুকিয়াই থোৱাটো ভাল হ'ব এই বিষয়টো। আকৌ এবাৰ সেই বিষয়টোৰ সন্দৰ্ভত জনাই ল'ব বিচাৰিছোঁ যে 1972 চনৰ কথা, ৰাজ্যত মাধ্যম আন্দোলন হৈছিল। 1972 চনৰ জুন মাহৰ পৰা 1973 চনৰ জানুৱাৰীলৈ চলিছিল এই আন্দোলন। অসমীয়া উচ্চ শিক্ষা মাধ্যম কৰাৰ দাবী হৈছিল এই আন্দোলনত। অসমীয়া ভাষাক উচ্চ শিক্ষাৰ মাধ্যম কৰক মূল মন্ত্ৰ আছিল সেয়া। মাধ্যম আন্দোলনত শ্বহীদ হৈছিল 3জন, হিংসাত্মক এই ঘটনাটোত নিহত হৈছিল 30জনৰো অধিক লোক। আৰু এতিয়া আহিছোঁ আমি প্ৰতিক্ৰিয়াসমূহ শুনিবলৈ। মাধ্যম বিতৰ্কক লৈ অসম সাহিত্য সভাৰ সভাপতিৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। গণিত বিজ্ঞান ইংৰাজীত পঢ়োৱাৰ চৰকাৰৰ সিদ্ধান্তত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সভাপতি কুল শইকীয়াই। আমি মন্তব্য শুনাম। অসমৰ মাতৃভাষা মাধ্যমৰ শিক্ষাদান সম্পৰ্কত কোনো ধৰণৰ পৰিপন্থী আহিব নোৱাৰে আৰু আমি তাক বিৰোধিতা কৰিছোঁ। যদি ইংৰাজী শিকোৱাটো আমাৰ কাৰণে অতি প্ৰয়োজন আৰু আমি ভাবোঁ যে আমাৰ ল'ৰা ছোৱালী বহুতে ইংৰাজীত হয়তো ভাল নম্বৰ পোৱা নাই, গতিকে ভালকৈ ইংৰাজী শিকোৱাৰ কাৰণে উপযুক্ত শিক্ষক প্ৰশিক্ষণৰ ব্যৱস্থা কৰক ইংৰাজীত শিকাবৰ কাৰণে, যাতে বৈজ্ঞানিকভাৱে ইংৰাজী ভাষাটো প্ৰাথমিক স্তৰৰ পৰাই লাহে ধীৰে শিকাবলৈ ব্যৱস্থা কৰা হয়। তাৰ অৰ্থ এইটো নহয় যে ইংৰাজী মাধ্যমত তেওঁলোকে শিক্ষা ল'ব লাগিব। বিজ্ঞান আৰু গণিত সম্পৰ্কীয় যিখিনি কনচেপ্ট বা যিখিনি মূল কথা থাকে সেইবোৰৰ যিখিনি মানুহে মগজুত বা মস্তিষ্কত যেনেকুৱা ধৰণৰ প্ৰতিচ্ছবি থাকিব লাগে, যিবিলাক ধৰণৰ স্মৃতিকোষত সেইবিলাক সোমাব লাগে। সেইকাৰণে মাতৃভাষাত এই দুটা বিষয় শিকোৱাটো অতি প্ৰয়োজনীয় আৰু তাৰ দ্বাৰা ল'ৰা ছোৱালীয়ে তাৰ এই সম্পৰ্কত সকলো ধৰণৰ বিষয়বস্তুবিলাক
হৃদয়ঙ্গম করার সুবিধা হব। মই হতবাক হৈছো। মই ভাবিছো যে এই গোটেই বিষয়টো এনেকুৱা এটা অৱস্থালৈ আহিছে, আমি যেন 1836 খ্ৰীষ্টাব্দৰ সেই অসমীয়া ভাষা বিতৰণৰ ঊনবিংশ শতিকাৰ সময়লৈ উজুতি গৈছো। ভাষাই মানুহৰ কেৱল সাধাৰণ মনোভাৱেই প্ৰকাশ নকৰে, ই লাভ কৰা সকলো জ্ঞান বিজ্ঞানো ভাষাৰ যোগেদিয়ে প্ৰকাশিত। আৰু কেন্দ্ৰীয় চৰকাৰেও গ্ৰহণ কৰিছে, ঘোষণা কৰিছে যে পঞ্চম শ্ৰেণীলৈকে মাতৃভাষাতেই সকলো শিক্ষা বাধ্যতামূলক। এনে ক্ষেত্ৰত অসম চৰকাৰে গণিত আৰু বিজ্ঞানৰ দৰে বিষয় তৃতীয় শ্ৰেণীৰ পৰা ইংৰাজীত পঢ়ুৱাব এইবুলি কোৱাটো মই ভাবিছো যে কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্তৰে এৰি বিৰুদ্ধে গৈছে। দ্বিতীয়তে, কেন্দ্ৰীয় চৰকাৰৰ শেহতীয়া যি শিক্ষানীতি, এই শিক্ষানীতিৰো এই বিৰুদ্ধে গৈছে। নাজানো কাৰ স্বাৰ্থত এইটো কৰা হৈছে, কিন্তু মাতৃভাষাৰ অবিহনে কোনো শিশুৱে, বিশেষকৈ তেওঁলোকৰ প্ৰাথমিক পৰ্যায়তেই নহয় উচ্চ প্ৰাথমিক পৰ্যায়তো কোনো বিষয়ৰ সঠিক জ্ঞান কেতিয়াও লাভ কৰাটো সম্ভৱ নহয়। বিজ্ঞানটো এনেকুৱা এটা বস্তু যে মাতৃভাষাৰ যোগেদি শিশুৱে সেইটো গ্ৰহণ কৰিব নোৱাৰিলে তাৰ প্ৰকৃত পৰিচয় লাভ কৰিব নোৱাৰে। গতিকে শিক্ষামন্ত্ৰীয়ে এনেকুৱা এটা মন্তব্য কেনেকে কৰিব পাৰিলে মই আচৰিত হৈছো। মই ভাবো যে বোধ কৰো আমাৰ অনেক জনা শুনা মানুহে এই সাম্প্ৰতিক কালত পশ্চিমৰ বাহিৰটো তেওঁলোকে গ্ৰহণ কৰিছে, ভিতৰৰ কথাটো তেওঁলোকে গ্ৰহণ কৰিব জনা নাই। মই সেইকাৰণে তেওঁলোকক অনুৰোধ জনাওঁ যে অনুগ্ৰহ কৰি ভিতৰত লৈ চাওক, আৰু আপোনালোকে যন্ত্ৰ গঢ়িবৰ যত্ন নকৰিব, মানুহ গঢ়িবৰ যত্ন কৰক। চৰকাৰী বিদ্যালয়ত সন্তানক নপঢ়োৱা লোকেহে বিৰোধিতা কৰিছে কেবিনেট সিদ্ধান্তৰ। এই প্ৰতিক্ৰিয়া ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ। গণিত আৰু বিজ্ঞান বিষয়ৰ মাধ্যম ইংৰাজী হ'লেই মাতৃভাষাৰ কোনো ক্ষতি নহয় বুলি মন্তব্য কৰিছে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে। আমি ৰাজ্যিক সভাপতিগৰাকীৰ ভাষ্য শুনাবলৈ চেষ্টা কৰিম, কিন্তু তেওঁ জনাইছে যে চৰকাৰী বিদ্যালয়ত সন্তানক নপঢ়োৱা লোকেহে বিৰোধিতা কৰিছে কেবিনেট সিদ্ধান্তৰ। আৰু তাৰ পাছত গণিত আৰু বিজ্ঞান বিষয়ৰ মাধ্যম ইংৰাজী হ'লেই মাতৃভাষাৰ কোনো ক্ষতি নহয় বুলিও মন্তব্য কৰিছে ভাষ্য আগবঢ়া। ভাষা কেতিয়াও ধ্বংস নহয়, আমি ভাষাটোক আমি ৰাখিব লাগিব, ভাষাক কোনো ধ্বংস কৰিব নোৱাৰে। আৰু দুটা ছাবজেক্ট ইংলিছ মিডিয়াম কৰি দিয়াৰ লগে লগে এটা ভাষাৰ কেতিয়াও লাঘ হ'ব নোৱাৰে, মাতৃভাষা কেতিয়াও মানে অৱনমিত হ'ব নোৱাৰে। চব বিৰোধিতাৰ নামত বিৰোধিতা, ভাল কামক ভাল বুলি ক'ব লাগে, বেয়াক বেয়া বুলি ক'ব লাগে। যে ভাল হৈছে ইংলিছ, বিশেষকৈ ছায়েন্স এণ্ড মেথছ, এই দুটা ছাবজেক্টৰ মাহাত্মটো কি, যিসকলে ষ্টাডি কৰি আছে দুই হাজাৰ ছায়েন্স ষ্টুডেণ্ট তেওঁলোকে বুজি পায়, আৰ্টছৰ ষ্টুডেণ্টে কেনেকৈ বুজি পাব। নপঢ়া মানুহখিনিয়ে কৰে, যদি তেওঁলোকে সঁচাই তেওঁলোকেও গম পায় তেওঁলোকৰ ল'ৰা ছোৱালী কিয় মানে ৰয়েল গ্ল'বত পঢ়ায়, ডি পি এছত কিয় পঢ়ায়, ফেকাল্টিত কিয় পঢ়ায়। মই অসমৰ কেইখন কৈছোঁ, আমাৰ ওচৰতে এইখন আছে সৰলা বিল্লা, গাঁৱে গাঁৱে ইংলিছ মিডিয়ামৰ স্কুল খুলি লৈছে দেখোন। তাত চাবচোন কোন কোন জড়িত হৈ আছে, গভৰ্ণমেণ্ট ছেক্টৰত এইটো ইণ্ট্ৰডিউচ কৰাৰ কি অসুবিধা আছে। মই ভাবোঁ চৰকাৰৰ এই পদক্ষেপ খুব আদৰণীয় হৈছে, শৈক্ষিক সমাজে আদৰি ল'ব, বিশেষকৈ গাৰ্জেন সমাজে আদৰি ল'ব, ছাত্ৰ ছাত্ৰীসকলে আদৰি লৈছে। প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে এই সন্দৰ্ভত, কি ক'লে তেখেতে আগবঢ়াইছো। অসম চৰকাৰৰ কেবিনেটে লোৱা যিটো সিদ্ধান্ত, তৃতীয় শ্ৰেণীৰ পৰা বিজ্ঞান আৰু অংক বিষয়ে ইংৰাজীত পঢ়িব লাগিব, এই সিদ্ধান্তটো আমি দূৰ বিৰোধিতা কৰিছোঁ আৰু ক'ব খুজিছোঁ যে এই সিদ্ধান্তটো অদূৰদৰ্শী, এইটো বিবেচনা শূন্য আৰু মাতৃভাষাৰ ভৱিষ্যতৰ প্ৰতি অত্যন্ত বিপদজনক কথা। কাৰণ আমি সকলোৱে জানো যে প্ৰাথমিক শিক্ষাৰ বাবে বা মাধ্যমিক শিক্ষাৰ বাবে মাতৃভাষাৰ মাধ্যমেই আটাইতকৈ উপযুক্ত মাধ্যম। ৰাষ্ট্ৰীয় শিক্ষানীতি, ৰাষ্ট্ৰসংঘৰ অনুমোদন আৰু সিদ্ধান্ত, এই সকলো কথাৰ বিৰোধিতা কৰি, প্ৰধানমন্ত্ৰীৰ সিদ্ধান্তৰ বিৰোধিতা কৰি ভাৰতবৰ্ষৰ বিভিন্ন বিশেষজ্ঞ, বিভিন্ন শিক্ষাবিদ পণ্ডিতসকলৰ চিন্তাত আওকাণ কৰি অসমত মুখ্যমন্ত্ৰী আৰু অসম চৰকাৰে যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে সেই সিদ্ধান্ত সঠকাৰী সিদ্ধান্ত। আৰু এই সিদ্ধান্ত এটা সময়ত ব্ৰিটিছে যেনেকৈ বিভিন্ন বিদ্যালয়সমূহৰ পৰা, চৰকাৰী অফিচ কাছাৰীসমূহৰ পৰা অসমীয়া মাধ্যম নাইকিয়া কৰি বাঙালী জাপি দি যেনেকৈ অসমীয়া ভাষা ধ্বংসৰ ষড়যন্ত্ৰ আৰম্ভ কৰিছিল, অসমীয়া ভাষাক নিষেধ কৰাৰ ষড়যন্ত্ৰ আৰম্ভ কৰিছিল, তেনেকৈ এতিয়া
এই সরকারেও বিজেপি সরকারেও তেওঁলোকে অসমীয়া মাধ্যমক বা অসমীয়া ভাষাটোক সম্পূর্ণরূপে নিহেষ আর ধ্বংস করবর কারণে তেওঁলোকে ষড়যন্ত্র আরম্ভ করেছে বা উঠি পড়ে।